নমস্কাৰ মই ধনজিত কলিতা পোনপ্ৰথমে আপোনালোক সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ জ্ঞান জ্যোতিৰ ষাঠিদিনীয়া পাঠ্যক্ৰমৰ অন্য এক নতুন আৰু বিশেষ গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ মাজলৈ আৰু বন্ধুসকল আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ ছাব্বিছ নম্বৰ ক্লাছ আৰু এই ক্লাছটোত আজি আমি একদমেই গুৰুত্বপূৰ্ণ প্ৰশ্ন কেইটামান আলোচনা কৰিম নাম দিয়া হৈছে ক্লাছটোৰ ইম্পৰটেণ্ট কুৱেশ্যন পাৰ্চেণ্টেজৰ পৰা আমি কুৱেশ্যনবোৰ ল'ম মানে পাৰ্চেণ্টেজক বেচ কৰি কিনে কুৱেশ্যনবোৰ লোৱা হৈছে আৰু আজি হৈছে পাৰ্চেণ্টেজৰ আঠ নম্বৰ ক্লাছ মানে আঠ নম্বৰ পাৰ্ট আহি পাইছে কিয়নো পাৰ্চেণ্টেজ মই কৈছোঁৱেই আপোনালোকক বহুত গুৰুত্বপূৰ্ণ হয় হ'ল লাইফৰ বাবে পাৰ্চেণ্টেজ গুৰুত্বপূৰ্ণ হয় গতিকে পাৰ্চেণ্টেজখিনি কমচে কম আপোনালোকে সকলোৱে ভালকৈ চাওক ঠিক আছে ত' আজি এই কুৱেশ্যনবোৰ যি আপোনালোকে দেখিছে প্ৰথম কুৱেশ্যনটো নিশ্চয়টো পঢ়িছে চাগে হয়নে আপোনালোকে যে যদি এটা আয়তৰ দিশ বাৰ দশমিক পাঁচ শতাংশ বৃদ্ধি হয় আৰু প্ৰস্থ যদি আঠাইছ দশমিক পাঁচ সাত শতাংশ কম হয় তেন্তে ক্ষেত্ৰৰ ফলত কি কি প্ৰভাৱ পৰিব হয়নে গতিকে এই কুৱেশ্যনটো কৰি দিয়াৰ পূৰ্বে মই যোৱাকালি আপোনালোকক দুটা হোমৱৰ্ক দিছিলোঁ হয়নে হোমৱৰ্ক দুটা আজি পোনপ্ৰথমে কৰি দি আছোঁ তাৰপিছত আজিৰ এই কুৱেশ্যনটো আপোনালোকক ধুনীয়াকৈ কৰি দিম এই পেজখনত মই কৰি দি আছোঁ যোৱাকালি দিয়া প্ৰথমটো কুৱেশ্যন কি আছিলে এক নম্বৰ কুৱেশ্যনটো কি আছিলে যে যদি এটা বৃত্তৰ ব্যাসাৰ্ধ সাতত্ৰিছ দশমিক পাঁচ শতাংশ বৃদ্ধি হয় তেন্তে ক্ষেত্ৰফল কিমান শতাংশ বৃদ্ধি হ'ব মানে চাওক এইটো হৈছে বৃত্ত অ'কে এই বৃত্তটোৰ এইটো কেন্দ্ৰ কেন্দ্ৰৰ পৰা যিটো পৰিধি চুই থাকে এই ৰেখাডালক আমি কি কওঁ ব্যাসাৰ্ধ হয়নে নহয় এতিয়া এই ব্যাসাৰ্ধডাল কিমান বৃদ্ধি হৈছে থাৰ্টি চেভেন পইণ্ট ফাইভ পাৰ্চেণ্ট বৃদ্ধি হৈছে অ'কে ইমানখিনি বৃদ্ধি হৈছে মানে কি যদি ভগ্নাংশত আনো আঠভাগত তিনি বৃদ্ধি হৈছে মানে যদি আগতে এডাল আঠ আছিলে এতিয়া নতুন যিডাল ৰেডিয়াছ হ'ব নতুন যিডাল মানে ব্যাসাৰ্ধ হ'ব সেইডাল কিমান হ'ব এঘ্ৰ হ'ব মানে ধৰি লোৱা এইডাল কিমান আঠ এতিয়া নতুন এটা যদি আমি আঁকোঁ আৰু ডাঙৰকে এইটোৰ যিডাল ৰেডিয়াছ হ'ব এইডাল কিমান হ'ব এঘ্ৰ হ'ব মানে বাঢ়িছে এইবাৰ হয়নে নহয় এতিয়া আমি কি কৰিব লাগে ইয়াৰ ক্ষেত্ৰফলটো নিশ্চয়কৈ কম হ'ব ইয়াৰ ক্ষেত্ৰফলটো নিশ্চয়কৈ বাঢ়ি যাব মানে কালিটো ক্ষেত্ৰফল মানে যিটো পৃষ্ঠকালী বুলি কওঁ আমি এইটো নিশ্চয়কৈ ইয়াৰ বাঢ়ি যাব গতিকে চাওক কিমান শতাংশ বাঢ়িব মই সেইটো কৈ আছোঁ অ'কে ধুনীয়াকৈ মাত্ৰ চাই যাওক কিমান বাঢ়িছে সাতত্ৰিছ দশমিক পাঁচ শতাংশ বাঢ়িছে আমি জানো যে বৃত্তৰ কালি উলিওৱা সূত্ৰটো কি আছিলে পাই আৰ স্কুৱেৰ মানে এইটো বৃত্তৰ কালি উলিয়াব লাগিলেও আমি পাই আৰ স্কুৱেৰ কৰিম এইটো বৃত্তৰ কালি উলিয়াব লাগিলেও আমি পাই আৰ স্কুৱেৰে কৰিম মানে যিটো পাই যাৰ মান আমি কি লিখোঁ সাতভাগৰ বাইছ এইটো কি দুয়োটাতে সমান গতিকে এইটোৰ কথা ভাব মানে ভাবিব নালাগে আপোনালোকে বাদ দি পেলক মানে কি ইয়াতো সমান ইয়াতো সমান মানে উল্টা পোল্টা কি হৈছে ৰেডিয়াছডাল হৈছে মানে ব্যাসাৰ্ধডাল ইয়াতে সৰু আছিলে ইয়াতে ডাঙৰ হৈছে কিমান ডাঙৰ হৈছে আঠভাগৰ তিনি মানে যদি আগতে আঠ আছিলে এতিয়া কিমান হৈছে এঘাৰ হৈছে এতিয়া আৰ স্কুৱেৰ মানে কি আৰ দুডাল আৰ মানে কি আৰ দুডাল মানে কি ব্যাসাৰ্ধ দুডাল পূৰণ কৰি কিনে আমি পাই পূৰণ কৰি কিনে বৃত্তৰ সদায় পৃষ্ঠকালী উলিয়াও এতিয়া চাওক আঠ মানে আৰু কৰক আঠ এঘাৰ লিখক আঠৰ পৰা এঘাৰ হৈছে মানে এইডালো এ ৰেডিয়াছ এইডালো ৰেডিয়াছ অ'কে এতিয়া চাওক মই ধুনীয়াকৈ কৈ আছোঁ যে আঠ আঠগুণ কিমান বোলে চৌষষ্ঠি এঘাৰ এঘাৰ গুণ কিমান বোলে এশ একৈছ হয়নে নহয় এতিয়া চৌষষ্ঠিৰ পৰা এক এশ একৈছ হ'ব লাগিলে কিমান বাঢ়িছে সাতাৱন্ন বাঢ়িছে ফিফটি চেভেন বাঢ়িছে কাতকৈ ফিফটি চেভেন বাঢ়িছে চৌষষ্ঠিতকৈ ফিফটি চেভেন বাঢ়িছে আৰু ইয়াৰ লগত যেতিয়া আপোনালোকে হাণ্ড্ৰেড পাৰ্চেণ্টটো পূৰণ কৰি দিব তেতিয়া উত্তৰটো ওলাই যাব এইটোৱে উত্তৰ হ'ব চাওক বাৰু ইয়াতো সৰু কৰি ল'ব পাৰে যেনে আপোনালোকে লিখিব পাৰে যে ষোল্ল চাৰিগুণ চৌষষ্ঠি আৰু পঁচিছ চাৰিগুণ এশ এতিয়া পঁচিছ আৰু সাতাৱন্ন যদি পূৰণ কৰি আপোনালোকে কিমান পাব চৈধ্যশ পঁচিছমান পাব চাগে এইখিনি হ'ব আৰু চৈধ্যশ পঁচিছক যদি সলৰে হৰণ ঘৰে উত্তৰ কিমান পাব জানে না এইট্টি নাইন পইণ্ট জিৰ' ছিক্স পাৰ্চেণ্ট পাব উত্তৰ মানে এই কুৱেশ্যনটোৰ উত্তৰ কিমান হ'ব এইট্টি নাইন পইণ্ট জিৰ' ছিক্স হ'ব এতিয়া চাওক নেক্সট কুৱেশ্যন এটা মই দিছিলোঁ নেক্সট কুৱেশ্যনটো কি দিছিলোঁ নেক্সট কুৱেশ্যনটো মই দিছিলোঁ যে এখন বৰগাকাৰ পথাৰৰ দিশ যদি ওঠৰ দশমিক এক আঠ শতাংশ বৃদ্ধি হয় তেন্তে পথাৰখনৰ কালি কিমান শতাংশ বৃদ্ধি হ'ব মানে চাওক এইটো মই আঁকি দিছোঁ এখন বৰগাকাৰ পথাৰ আছে এই বৰগাকাৰ পথাৰখনৰ কি এই দিশটো কিমান বুলি কৈছে ওঠৰ দশমিক এক আঠ শতাংশ বৃদ্ধি হৈছে এই যিটো ছাইড ওঠৰ দশমিক এক আঠ শতাংশ কি হৈছে বৃদ্ধি হৈছে মানে কি এতিয়া নতুন এটা বেলেগ বৰ্গ আহি যাব ডাঙৰ হ'ব বৰ্গটো ডাঙৰ হৈ যাব এতিয়া চাওক এই বৰ্গটোৰ কালি আৰু এই বৰ্গটোৰ কালিতো বেলেগ বেলেগ হ'ব মানে নতুনটোত কিমান বাঢ়িব আমাক সেইটো লাগে অ'কে চাওক ধুনীয়াকৈ বুজাই দি আছোঁ কিমান বাঢ়িছে ওঠৰ দশমিক এক আঠ পাৰ্চেণ্ট তাৰমানে কি এঘাৰ ভাগৰ দুই বাঢ়িছে মানে বৰ্গৰ কালি ওলাই সোতৰ কি আছিলে বাহু পুৰণ বাহু চাইড পোৰণ চাইড মানে কি ছাকচেচিভ কেচ আহি গৈছে ইয়াতো ছাকচেচিভ কেছ হ'লে কি আছিল আপোনালোকে লৈ যাওক ইয়াক ৰেচিঅ' মেথডত এঘাৰ যদি আছিল আগতে এতিয়া কিমান হৈছে তেৰ হৈছে বাহুটো গতিকে ছাইড পুৰণ চাইড দুটা ছাইড গতিকে এটা ছাইড লিখিলোঁ আনটো ছাইডো লিখক এঘাৰৰ পৰা তেৰ হৈছে গতিকে কৰি দিয়ক এইখিনি এঘাৰ এঘাৰ গুণ এশ একৈছ তেৰ তেৰ গুণ এশ ঊনসত্তৰ কিমান বাঢ়িছেই আঠচল্লিছ বাঢ়িছে এশ একৈছৰ পৰা আঠচল্লিছ যোগ কৰিলেতো ইমান পাম হয়নে নহয় কাতকৈ আঠচল্লিছ বাঢ়িছে এশ একৈছতকৈ মানে কি ইয়াৰ লগত যদি এতিয়া হাণ্ড্ৰেড পাৰ্চেণ্ট পূৰণ দি দিয়ে উত্তৰটো পায়েই গ'ল হয়নে নহয় এশ একৈছ ভাগৰ আঠচল্লিছৰ লগত যদি হাণ্ড্ৰেড পাৰ্চেণ্ট পূৰণ দি দিয়ে তেতিয়া কিমান পাব উত্তৰ থাৰ্টি নাইন পইণ্ট ছিক্স ছেভেন পাৰ্চেণ্ট মানে ছিক্স ছিক্স নাইন এনেকুৱা কিবা পাব গতিকে ছিক্স ছেভেন আপোনালোকে লিখিব পাৰে যদি এন্সাৰত ছিক্স ছিক্স থাকেই তেতিয়াহ'লে ছিক্স ছিক্স পাৰ্চেণ্ট লিখিলে হ'ব মুঠতে এনচাৰটো চাব কোনটো দিছে ছিক্স ছেভেন দিছে এনে ছিক্স ছিক্স দিছে যিটো দিছে সেইটো লিখি দিব আৰু ঠিক আছে বুজি পালে মানে যোৱাকালিৰ এন্সাৰ দুটা বুজি পালে এতিয়া চাওক আজিৰ কুৱেশ্যনটো আজিৰ কুৱেশ্যনটো কি যে যদি এটা আয়তৰ দিশ বাৰ দশমিক পাঁচ শতাংশ বৃদ্ধি হয় আয়তৰ দিশ কিমান বাঢ়িছে দিশটো বাঢ়িছে কিমান বাৰ দশমিক পাঁচ শতাংশ তাৰমানে কি বাৰ দশমিক পাঁচ শতাংশ মানে কি আছিল আঠভাগৰ এক মানে দিশটো আগতে যদি আঠ আছিল এতিয়া দিশ কিমান হ'ল ন হ'ল আঠত এক বাঢ়িছে মানে বস্তুটো বুজি পাইছে এতিয়া চাওক প্ৰস্থটো কমিছে দিশটো বাঢ়ি গ'ল প্ৰস্থটো কি হৈছে কমিছে কম বুলি কৈছে কিমান কমিছে আঠাইছ দশমিক পাঁচ সাত পাৰ্চেণ্ট আঠাইছ দশমিক পাঁচ সাত আপোনালোকেতো জানেই চৈধ্য আঠাইছ সাতৱান এই তিনিটাই মানে বহুত বুজাই থাকে মানে কি এই তিনিটাই এইটোৱে বুজায় যে সাতৰ ঘৰত বস্তুটো আছে এতিয়া আঠাইছ দশমিক সাতাইছ সাতাৱন্ন মানে কি সাতভাগৰ দুই মানে আগতে যদি প্ৰস্থ সাত আছিল এতিয়া প্ৰস্থ কিমান হৈছে দুই কমিলে পাঁচ হৈছে মানে কি কি প্ৰভাৱ পৰিছে যদি আমি চাওঁ কি হ'ব এতিয়া আঠ সাত গুণ ছাপন্ন ন পাঁচ গুণ পঞ্চল্লিছ মানে আগৰ কালি যদি ছাপন্ন আছিল এতিয়াৰ কালি কিমান পঞ্চল্লিছ হৈছে মানে কমিছে এইটো জাষ্ট অনুপাতত দেখাই আছোঁ মেইনটো বাৰু নহয় এতিয়া কিমান কমিছে মই সেইটো ইয়াৰ পৰা উলিয়াব পাৰিম কথাটো কি আগতে যদি ছাপন্ন আছিলে এতিয়া যদি পঞ্চল্লিছ হৈছে কিমান কমিছেই আৰে এইটোতো জানো ছাৰ কিমান এঘাৰ এঘাৰ কমি গৈছে এঘাৰ কাতকৈ কমিছেই ফিফটি ছিক্সতকৈ কমিছে ছাপন্নতকৈ এঘাৰ কমিছে এতিয়া এইটো যদি হাণ্ড্ৰেড পাৰ্চেণ্টেজ পূৰণ কৰি পাৰ্চেণ্টেজক লৈ যায় আপোনালোকে গম পাব যে কি বুলি কয় যিটো কালি কালিতো কিমান কমিছে এইটো আপোনালোকে গম পাই যাব এতিয়া চাওক কটা কাটি কৰাৰ আগতে এইটো সৰু লৈ লওক চৈধ্য চাৰিগুণ ছাপন্ন পঁচিছ চাৰিগুণ এশ গতিকে এঘাৰ আৰু পঁচিছ পূৰণ কৰিলে কিমান হ'ব এঘাৰ এঘাৰ পঁচিছ কিমান হ'ব পঁচিছ দহ গুণ দুশ পঞ্চাছ পঁচিছ এঘাৰগুণ দুইশ পঁচত্তৰ টু চেভেণ্টি ফাইভ তলত কিমান চৈধ্য গতিকে ইয়াক হৰণ কৰিলে কিমান হ'ব উত্তৰ দুইশ পঁচত্তৰক যদি চৈধ্যৰে হৰণ কৰে তেতিয়া আপোনালোকে উত্তৰ কিমান পাব ঊনৈছ দশমিক ছয় চাৰি পাৰ্চেণ্ট অ'কে ধুনীয়া মানে একদম ধুনীয়াকৈ বুজি পাইছে চাগে আপোনালোকে মানে ইয়াৰ যিটো শুদ্ধ উত্তৰ কিমান পালোঁ আমি ঊনৈছ দশমিক ছয় চাৰি পালোঁ মানে চি নম্বৰ যিটো এন্সাৰ সেইটোৱে হ'ব ইয়াৰ শুদ্ধ উত্তৰ এতিয়া চাওক ইয়াৰ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ নেক্সট কুৱেশ্যনটো কি দিছে চাওক যে কোনো এক বস্তুৰ দাম পঁচিছ শতাংশ কম হোৱাত এজন মানুহে তিনিশ টকাত পাঁচ কেজি বস্তু বেছিকৈ কিনিলে বস্তুটোৰ বৰ্তমানৰ মূল্য কিমান প্ৰতি কেজি হিচাপত মানে কুৱেশ্যনটো অকণমান ভালকৈ চাওক বুজি পাব কি কৈছে কোনো এক বস্তুৰ দাম পঁচিছ শতাংশ কমিছে বস্তুৰ দাম কমছে চাওক পঁচিছ শতাংশ মানে কি আছিল এই চাৰিভাগৰ এক মানে বস্তুটোৰ দাম যদি আগতে চাৰি আছিল এতিয়া কমি কিনে কিমান হ'ল তিনি হ'ল কথাটো এইটোৱেই কিমান হ'ল কমি কিনে তিনি হ'ল এতিয়া আমাক কি কৈছে যে আমাক কৈছে এতিয়া এজন মানুহে তিনিশ টকাত পাঁচ কেজি বস্তু বেছিকৈ কিনিছে মানে মানুহজনৰ লগত তিনিশ টকা আছে আগতে তিনিশ টকা আছিল এতিয়াও তিনিশ টকা আছে কিন্তু আগতকৈ কি কৰিছে এইবাৰ পাঁচ কেজি বস্তু বেছিকৈ কিনছে ঠিক আছে আগতকৈ পাঁচ কেজি বস্তু এইবাৰ কি কৰিছে মানুহজনে বেছিকৈ কিনিছে হয়নে নহয় মানে কি প্ৰথম কথা আপোনালোকে চাওক ইয়াৰ যিটো এক্সপেণ্ডিচাৰ এইটো কি আছে কনষ্টেণ্ট আছে আগতেও তিনিশ আছিল এতিয়াও তিনিশ আছে ঠিক আছে বাৰু মই আপোনালোকক এটা খুব ধুনীয়া উদাহৰণ দি আছোঁ আগতে এই কুৱেশ্যনটো কৰাৰ আগতে মই এটা উদাহৰণ দি আছোঁ আৰু সেই উদাহৰণটোৰ পিছত আপোনালোকে ইয়াৰ পাছৰখিনি নিজেও কৰিব পাৰিব মানে আগতে এই যিখিনি উদাহৰণ দিছোঁ সেইখিনি ভালকৈ বুজি লওক ঠিক আছে তাৰপিছত ধুনীয়াকৈ বুজাই দি আছোঁ আপোনালোকক যোৱাকালিৰ পৰা পঢ়াই আছিলোঁ যে প্ৰাইচ পূৰণ কনজামচন সমান কি আছিলে এক্সপেণ্ডিচাৰ আছিলে এতিয়া এই যদি এক্সপেণ্ডিচাৰটো কনষ্টেণ্ট হয় মানে যদিহে এই এক্সপেণ্ডিচাৰটো মানে ব্যয়টো যদিহে ব্যয়টো অপৰিৱৰ্তিত হয় অপৰিৱৰ্তিত হয় তেতিয়াহ'লে কি আছিলে যিটো প্ৰাইচ প্ৰাইচটো ইনভাৰ আছিলে প্ৰফেচনেল আছিলে কাৰ কনজামচনৰ মানে একদম ডিটেইলছত বুজাই দি আছোঁ চাওক যে ধৰি লওক আপোনালোকৰ লগত পইচা কিমান আছে এশ টকা আছে অ'কে এশ টকা পইচা কাৰ লগত আছে আপোনালোকৰ লগত এশ টকা পইচা আছে ধুনীয়াকৈ বুজি যাব দিয়ক এতিয়া আপুনি চেনী আনিব গৈছে জানে আপুনি চেনীৰ দাম কিমান বিছ টকা চেনীৰ দাম কিমান বিছ টকা গতিকে বিছ টকাত এশ টকা পইচা আছে কিমান কেজি চেনি পাব আপোনালোকে কিমান কেজি চেনি পাব বিছ টকাত পাঁচ কেজি চেনি পাব অ'কে বিছ টকাত কিমান চেনী পাব পাঁচ কেজি চিনি পাব এতিয়া চাওক আৰু বুজাই দি আছোঁ যে এই যিটো চেনীৰ দাম আছিল বিছ টকা বিছ টকাটো কি হৈছে এতিয়া দহ টকা হৈ গ'ল মানে কি হৈছে বিছ টকা চেনীৰ দাম আছিলে এতিয়া ফিফটি পাৰ্চেণ্ট কমাই দিলে দহ টকা হৈ গ'ল কিমান পাব এতিয়া আপোনালোকে কিবা এটা বুজি পাইছে আপোনালোকে যে চাওক আগতে এশ টকা পইচা আপোনালোকৰ লগত আছিল চেনীৰ দাম বিছ টকা গতিকে পাঁচ কেজি কিনিছিলে হয়নে এতিয়া চেনীৰ দাম দহ টকা হ'ল কিমান কিনিব দহ কেজি কিনিব বস্তুটো বুজি পাইছে না বুজি পোৱা নাই যে যেতিয়া কি বুলি কয় প্ৰাইচটো কিবা এটা পাৰ্চেণ্ট কমি যাব তেতিয়া কনজামচনটো কি হ'ব বাঢ়ি যাব মানে এইটো যিটো দাম দাম যদি বস্তুটোৰ কমি যায় তেতিয়া যিটো পৰিমাণৰ আপোনালোকে বস্তু কিনিব পৰিমাণটো কি বঢ়াই আনিব পাৰিব সেইটোৱে কথাটো এতিয়া ভাবিছে চাগে কিনো এইবিলাক কৈ আছে আংবাং কথা একদম আং বাং নহয় বহুত গুৰুত্বপূৰ্ণ জাষ্ট মই সৰু সৰু বা সহজ সহজকৈ কেনেকৈও বুজাই দি আছোঁ যাতে আপোনালোকে সহজ সহজ কথাবিলাক মনত সহজে ঢুকি ল'ব পাৰে টান টানকৈ বুজাই দিলে কি হ'ব এই মাথাৰ ওপৰেৰে উৰি যাব মানে ক্ৰিকেটত যেনেকৈ এই বাউন্স বল মাৰি দিলে ওপৰেৰে গুচি যায় তেনেকৈ বাউন্সাৰ গুচি যাব হয়নে নহয় আমাক কি লাগে একদম ইয়ৰকাৰ লাগে মানে থুপ লাগে কেৱল হয়নে নহয় গতিকে চাওক বস্তুটো বুজি পাইছে যেতিয়া বস্তুটোৰ দাম কমি যাব তেতিয়া বস্তু কিনাৰ পৰিমাণটো কিমান বাঢ়ি যাব মানে যিমান পাৰ্চেণ্ট কমে সিমান পাৰ্চেণ্টে বাঢ়িব মানে ইয়াতে আধা কমিছে ইয়াতে ডাবোল বাঢ়িছে কিয়নো যিটো কিনা দাম যিটো ব্যয় কৰিব পৰা ক্ষমতা সেইটো কনষ্টেণ্ট আছে সেইবাবে আমি কি কওঁ প্ৰাইচটো কনজামচনৰ কি হয় বিপৰীত সমানুপাত হয় এতিয়া ইহঁত দুটাৰ অনুপাত যিমান ইহঁত দুটাৰ অনুপাতো সেই একেই হয় ঠিক আছে কনচেপ্টটো একদম ক্লিয়াৰ এতিয়া চাওক কুৱেশ্যনটোৰ মাজলৈ আহিছোঁ চাওক কুৱেশ্যনটোতো বুজি পাইছে আপোনালোকে যে কোনো এক বস্তুৰ দাম পঁচিছ পাৰ্চেণ্ট কমাই দিছে কিমান কমাই দিছে পঁচিছ পাৰ্চেণ্ট এইটো মাত্ৰ চাব পঁচিছ পাৰ্চেণ্ট কমাই দিছে মানে কি পঁচিছ পাৰ্চেণ্ট মানে সদায় চাৰিভাগৰ এক আছিলে এইটোৱে আছিল ভগ্নাংশত পঁচিছ পাৰ্চেণ্টক যদি আমি ভগ্নাংশত নিওঁ চাৰিভাগৰ এক হয়নে নহয় এতিয়া চাওক যে যেতিয়া বস্তুটোৰ দাম যদি চাৰি টকা আছিল বস্তুটোৰ দাম যদি চাৰি টকা আছিল পঁচিছ পাৰ্চেণ্ট কমাই দিয়াত বস্তুটোৰ দাম এতিয়া কিমান হ'ব তিনি টকা হ'ব তিনি টকা হ'ব হয় নে নহয় অ'কে একদম পূৰা ক্লিয়াৰ আমাক কি কৈছে যে ইমানখিনি কমাই দিয়াত এজন মানুহে তিনিশ টকাত পাঁচ কেজি বস্তু বেছিকৈ আনিলে মানে তিনিশ টকা পইচাই আছে মেন্থুৰ লগত বেছি পইচা নাই আগতে তিনিশ টকাত কি আনিছিল আমি নাজানো কিন্তু বৰ্তমান তিনিশ টকা পইচাত আগতকৈ পাঁচ কেজি বস্তু বেছিকৈ পাইছে গতিকে কি সেয়া হাতত যিটো ব্যয় কৰিব পৰা ক্ষমতা যিটো ব্যয় কৰিব পৰা সেয়াৰ অৰ্থ সেইটো কি একেই আছে পৰিৱৰ্তন হোৱা নাই যদি অপৰিৱৰ্তিত হয় এক্সপেণ্ডিচাৰটো এইটো এক্সপেণ্ডিচাৰ এইটো যদি কনষ্টেণ্ট হৈ থাকে তেতিয়াহ'লে কি আছিলে প্ৰাইজ আৰু কনজামচন কি আছিলে বিপৰীত সমানুপাত আছিলে তেতিয়া তিনিটো ইয়াতে আহিব কনজামচনৰ চাৰিটো ইয়াতে যাব কিয়নো যিটো সেয়াৰ এক্সপেণ্ডিচাৰ সেইটো কনষ্টেণ্ট আছে কনচেপ্টটো এইখিনিয়ে এতিয়া চাওক মই বুজাই দি আছোঁ যে আগতে কিমান কিনিছিল যেতিয়া বস্তুটোৰ দাম আছিল চাৰি টকা জাষ্ট অনুপাতত কৈছোঁ এইটো যেতিয়া বস্তুটোৰ দাম আছিল চাৰি টকা তেতিয়া কিমান কিনিছিলে তিনি কেজি কিনিছিলে অ'কে যেতিয়া বস্তুটোৰ দাম আছিল চাৰি টকা তেতিয়া কিমান কিনিছিলে তিনি কেজি কিনিছিলে এতিয়া যেতিয়া বস্তুটোৰ দাম হৈ গ'ল তিনি টকা এতিয়া কিমান কিনিব চাৰি কেজি কিনিব বস্তুটোহি বস্তুটো সেইটোৱে কনচেপ্টটো এতিয়া চাওক আমাক কি কৈছে যে আগতে কিনিছিল কিমান তিনি কেজি এতিয়া কিনিছে কিমান চাৰি কেজি মানে কিমান বেছিকৈ কিনিলাগে ইয়াতে এক কেজি বেছিকৈ আহিছি এক বেছিকৈ আহিছি কিন্তু আমাক কৈছে যে এক বেছিকৈ কিনা নাই কিমান কিনিছে পাঁচ কেজি বস্তু বেছিকৈ এঞ্চি মানে একৰ তুলনাত কিমান কৰিছে পাঁচ কেজি কৰি দিছে এই যিটো আমি ৰেচিঅ'ৰ এক পাইছোঁ এই এক মানে আমাক কি কৈছে পাঁচ বুজি পাইছে মানে পাঁচ কেজি বস্তু বেছিকৈ এঞ্চি তিনিৰ পৰা চাৰি হৈছে মানে কি এক ডিফাৰেঞ্চ আছে পাৰ্থক্যটো এক আছে সিহঁতৰ মাজত এক মানে পাঁচ কেজি বস্তু বেছিকৈ আঞ্চি এতিয়া চাওক আগতে কিমান কিনিছিল এক মানে যদি পাঁচ হয় আগতে তিনি কেজি তিনি বস্তু কিনিছিল এইটো ৰেচিঅ'ৰ বস্তু গতিকে তিনি টো পাঁচ কেজি হ'লে কিমান হ'ব তিনি পাঁচগুণ পোন্ধৰ কেজি বস্তু আগতে কিনিছিল এতিয়া কিমান কিনিব চাৰি পাঁচগুণ বিছ কেজি বিছ কেজি এতিয়া কিনিব আগতে পোন্ধৰ কেজি কিনিছিল এতিয়া বিছ কেজি কিনিছে তাৰমানে কি আগতকৈ পাঁচ কেজি বস্তু বেছিকৈ কিনিছে হয়নে নহয় এতিয়া কিমান কিনিছে বিছ কেজি কিনিছে এতিয়া তেওঁৰ লগত পইচা কিমান আছে তেওঁৰ লগত পইচা কিমান আছে তিনিশ টকা তিনিশ টকাত কিমান বস্তু কিনি আনিছে এইবাৰ বিছ কেজি কিয়নো আমাক কি কৈছে বস্তুটোৰ বৰ্তমানৰ দাম কৈছে আগৰ দাম ক'ব লাগিলে আমি তিনিশ টকাৰ এইটো হৰণ কৰিলোঁ হয় যদি আগত দাম উলিয়াব দিলাক হয় আমাক কৈছে কি বৰ্তমানৰ দামটো মানে কি বৰ্তমানৰ দামটোতো এইটোৱে হ'ব বিছ কেজি য'ত কিনি আনিছিলে এইটো ছেকেণ্ডটো এইটোৱেতো বৰ্তমানৰ দাম হ'ব এইটোতো ইনিচিয়েল প্ৰাৰম্ভিক বস্তু সেইটো এটা প্ৰাৰম্ভিকটো ফাইনেলটো কোনটো সদায় ছেকেণ্ডটো হয়নে নহয় গতিকে বিছ কেজি কিনিছে কেইটকাত তিনিশ টকাত তিনিশ টকাত কিমান কিনিছে বিছ কেজি কিনছি গতিকে এক কেজিত দাম কিমান হ'ব পোন্ধৰ টকা হ'ব একদম ধুনীয়াকৈ বুজি পাইছে আপোনালোকে আৰু ইয়াতকৈ সহজে হয়তো মই বুজাই দিব নোৱাৰিম আপোনালোকে বেলেগত কিবা কিবি চাব লাগিব গতিকে এইটো কুৱেশ্যন এন্সাৰ কি হ'ব বি নম্বৰ এন্সাৰ পোন্ধৰ টকা পাৰ কেজি অ'কে ইয়াতে পাৰ কেজি আমাক উলিয়াব পাৰিছে ইংলিছ কুৱেশ্যনটো চালে বুজি পাব গতিকে চাওক আমাক পাৰ কেজি আমি উলিয়াই দিলোঁ কিমানকৈ পালোঁ পাৰ কেজিৰ দাম পোন্ধৰ টকা আছিল আৰু পাৰ কেজি পোন্ধৰ টকা যেতিয়া দাম বৰ্তমানৰ তেতিয়া কি হ'ব আমি বিছ কেজি পাম কিমান টকাত তিনিশ টকাত অ'কে একদম কনচেপ্টটো পূৰা ক্লিয়াৰ আগবাঢ়িছোঁ ইয়াৰ পিছৰ প্ৰশ্নলৈ বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন মাথো আপোনালোকে সকলোৱে ভিডিঅ'টো লাইক কৰক আৰু শ্বেয়াৰ কৰক ঠিক আছে নেক্সট নম্বৰ কুৱেশ্যন মানে তেৰ নম্বৰ কুৱেশ্যন হ'ব যে কোনো এক বস্তুৰ দাম ছয় সমস্ত তিনিভাগত দুই শতাংশ কম হোৱাত এজন মানুহে বাইছশ পঞ্চাছ টকাত দহ কেজি বস্তু বেছিকৈ লয় বস্তুটোৰ বৰ্তমানৰ মূল্য প্ৰতি কিলোগ্ৰামত কিমান একেই কুৱেশ্যন ঠিক আছে কুৱেশ্যনটো পুনৰ একেই কুৱেশ্যন লৈছোঁ যিসকলে অসমীয়াত অকণমান প্ৰব্লেম তেওঁলোকে ইংলিছ কুৱেশ্যনটো চাই ল'ব যে বাই ৰিডিউচিং দ্য প্ৰাইচ অফ থিংছ বাই ছিক্স টু বাই থ্ৰী পাৰ্চেণ্ট এ মেন কেন বাই টেন কেজি ম'ৰ ফ'ৰ ৰেষ্ট টু থাউজেণ্ড টু হাণ্ড্ৰেড ফিফটি ফাইন দ্য নিউ প্ৰাইচ পাৰ কেজি অ'কে আমাক কি কৈছে বৰ্তমানৰ মূল্য সুধিছে প্ৰতি কেজিত মানে কি কিনিছে বৰ্তমান বাইছশ পঞ্চাছ টকা তেওঁৰ লগত পইচা আছে আৰু আগৰ তুলনাত দহ কেজি বস্তু বেছিকৈ কিনিছে ঠিক আছে দামটো কি হৈছে আগতকৈ ছয় সমস্ত তিনিভাগত দুই শতাংশ কমছে গতিকে চাওক প্ৰথম কথা কি আছিলে ছয় সমস্ত তিনিভাগৰ দুই পাৰ্চেণ্টক কওক নিব লাগে ফ্ৰেকশ্যনত নিব লাগিব আমি তেতিয়া ইজিকে কৰিব পাৰিম গতিকে এইটো যদি ফ্ৰেকশ্যনত নিয়ে কি আছিলে পোন্ধৰ ভাগৰ এক আছিলে এইটোৱে নাছিলে ইমান দিন মই এইটোৱে কৈ আছোঁ পোন্ধৰভাগৰ এক মানে চাওক যেতিয়া বস্তুটোৰ দাম পোন্ধৰ আছিল ইনিচিয়েল প্ৰাইচ প্ৰাৰম্ভিক মূল্য এতিয়া কি হৈছে বস্তুটোৰ দাম এক কমিছে মানে কি চৈধ্য হৈছে এতিয়া তেওঁৰ লগত খৰচ কৰিব পৰা পইচা যিটো সেইটোতো কনষ্টেণ্টেই আছে ন এইটোতো পৰিৱৰ্তন হোৱা নাই যিটো এক্সপেণ্ডিচাৰ সেইটো বাইছশ পঞ্চাছে আছে গতিকে কি হ'ব যিটো কনজামচন কনজামচনটো কি হ'ব আগতে যদি চৈধ্য আছিল এতিয়া পোন্ধৰ হ'ব ইহঁত কি বিপৰীত সমানুপাত হয়নে নহয় এতিয়া চাওক যে কনজামচনটো কিমান বাঢ়িছে আগতে চৈধ্য আছিল এতিয়া পোন্ধৰ হৈছে কিমান বাঢ়িছে এক বাঢ়িছে অ'কে এক বাঢ়িছে কনজামচন কিমান বাঢ়িছে এক বাঢ়িছে ধুনীয়া একদম ধুনীয়াকৈ আপোনালোকে বুজি পাইছে এতিয়া এক বাঢ়িছে মানে কিমান কেজি বাঢ়িছে প্ৰথমে আমাক সেইটো কৈছে যে দহ বাঢ়িছে মানে এক বাঢ়িছে মানে এক অনুপাতত দহ কেজি বস্তু বাঢ়িছে একদম ধুনীয়াকৈ বুজি পাইছে গতিকে আগতে কিমান আছিল চৈধ্য তাৰমানে আগতে কিমান বস্তু কিনিছিলে চৈধ্য এইটো দহ কেজি দিয়ক চৈধ্য দহ গুণ কিমান এশ চল্লিছ কেজি বস্তু আগতে কিনিছিলে এতিয়া কিমান বস্তু কিনিছে সেই একে পইচাত এশ পঞ্চাছ কেজি কিনিছে এশ পঞ্চাছ কেজি কিনাতে দাম কিমান খৰচ গৈছে বাইছশ পঞ্চাছ টকা বাইছশ পঞ্চাছ টকা কিমান গৈছে এশ পঞ্চাছ কেজি কিনাতে হয়নে নহয় এশ পঞ্চাছ কেজি কিনাতে বাইছশ পঞ্চাছ গৈছে গতিকে শূন্য শূন্য কাটি দিয়ক পোন্ধৰৰে দুইশ পঁচিছশ কটা কাটি ডাইৰেক্ট পোন্ধৰবাৰ গুচি যায় দেখোন পোন্ধৰ পোন্ধৰ গুণ দুইশ পঁচিছ মানে কি পালোঁ আমি ইয়াতো এন্সাৰ পালোঁ বি টু মানে পোন্ধৰ টকা পাৰ কেজি ঠিক আছে নেক্সট কুৱেশ্যনটো চাওক বহুত গুৰুত্বপূৰ্ণ কিন্তু মাথো কুৱেশ্যনবোৰ ভালকৈ লিখি ল'ব নোটবুকত তাৰপিছত গম পাব এইবিলাকৰ ভেলু কিন্তু যদি প্ৰেক্টিচ নকৰে তেতিয়াহ'লেতো আৰু ক উপায় নাই ন মই কি ক'ম বাৰু প্ৰেক্টিচ যদি নকৰে তেতিয়াহ'লে তাৰ দোষটো বাৰু মৰকাত নাই চাওক নেক্সট কুৱেশ্যনটো কোনো এক বস্তুৰ দাম দহ শতাংশ বৃদ্ধি হোৱাত ফটিকে পাঁচশ টকা দুটা বস্তু বেছিকৈ কিনে বস্তুটোৰ বৰ্তমানৰ মূল্য কিমান প্ৰতিটো বস্তু সুধিছে মানে এটা এটাকৈ সুধিছে যে প্ৰতিটো বস্তুৰ বৰ্তমানৰ মূল্যটো কিমান হ'ব আমাক সুধিছে কি হৈছে মানুহবিলাক চব তেনেকুৱাই বস্তুৰ দাম কমছে তো বেছিকৈ খাইছে বস্তুৰ দাম বাঢ়ছে কমকৈ খাইছে এনেকুৱা মানে আমি মানুহবিলাক তেনেকুৱাই মানে এতিয়া ধৰি লওক আজি বৰ্তমান ব্ৰইলাৰৰ দাম কিমান আগতে সেইদিনালৈকে ব্ৰইলাৰ মুৰ্গীৰ দাম কিমান আছিল এশ ষাঠি টকা কেজি এতিয়া গৈ কিনে ব্ৰইলাৰৰ দাম কিমান হ'ল দুশ আশী টকা আগতে যদি এক কিলোগ্ৰাম ব্ৰইলাৰ আমি আনি খাইছিলোঁ এতিয়া কিমান খাম পাৰিলে অকণমান কমাই আনিম কাৰণ পইচাৰো কথা আছেতো ইমান খৰচ কৰিব নোৱাৰি হয়নে নহয় বস্তুটো বুজি পাইছে কথাটো সেইটোৱেই যে বস্তুৰ দাম কমছে ফটিকৈ দুটা বস্তু বেছিকৈ আনিছে যদি এতিয়া ব্ৰইলাৰ ধৰি লওক এই লকডাউনত যি হৈছিলে ব্ৰইলাৰৰ দাম আছিলে এশ টকা কিন্তু লকডাউন হোৱাৰ লগে লগে ব্ৰইলাৰ কি হৈছিলে কেজি ত্ৰিছ টকা ত্ৰিছ টকা হৈ গৈছিলে তেতিয়া কি আগতে যদি আপোনালোকে ঘৰত এক কেজি মাংস আনি কিনে খাইছিলে সেইকেইদিন কি খাইছে দুই কেজি তিনি কেজি খাই দিছে কিয়নো দাম কমিছে তো বেছিকৈ খাইছে দাম বাঢ়িছে কমকৈ খাব কনচেপ্টখিনি এইখিনিয়ে বেলেগ একো নাই এতিয়া চাওক বস্তুটোৰ দাম কিমান বৃদ্ধি হৈছে দহ পাৰ্চেণ্ট বৃদ্ধি হৈছে দহ পাৰ্চেণ্ট বৃদ্ধি মানে কি দহ ভাগৰ এক মানে যেতিয়া বস্তুটোৰ দাম যদি ইনিচিয়েল প্ৰাইচটো যদি প্ৰাৰম্ভিক মূল্যটো দহ টকা আছিলে এতিয়া যিটো ফাইনেল প্ৰাইচ বৃদ্ধি হৈ কিনে কিমান হৈছে এঘাৰ টকা হৈছে অ'কে কনচেপ্টখিনি বুজি পাইছে এতিয়া কি হৈছে ফটিকে কি কৰিছে ই আৰু অলপমান বেলেগ বস্তু ফটিকে কি কৰিছে যে ই পাঁচশ টকাত দুটা বস্তু বেছিকৈ কিনছে মানে আগতকৈ এইবাৰ আৰু বস্তু বেছিকৈ কিনিছে এইবাৰ ইয়াৰ মানে কনচেপ্টটোৱে বেলেগচোন ঠিক আছে আগতে যিমান বস্তু কিনিছিলে তাতকৈ ইবাৰ আৰু বস্তু সি দুটা বেছিকৈ কিনিছে হয়তো এই কুৱেশ্যনটো দিয়াত অকণমান নিশ্চয়কৈ ভুল হৈছে কাৰণ ইয়াৰ ফটিকৈ কি বেছিকৈ কিনিব নোৱাৰে কাৰণ ইয়াৰ কি পইচাটো পাঁচশ টকাই লিখি দিছে এইটোতো চেঞ্জ হোৱা নাই গতিকে এইটো কি কুৱেশ্যনটো ভুল হ'ব এইটো বেছিকৈ নহয় সি কমকৈ কিনিব লাগিব কাৰণ আমি জানো এইটো ধৰ্মই কি ধৰ্ম যদিহে এক্সপেণ্ডিচাৰটো কনষ্টেণ্ট থাকে তেতিয়া দাম বাঢ়িলে কনজামচন কমাব কনজামচন বাঢ়িলে দাম বাঢ়িব কথাটো সেইটোৱে গতিকে চাওক এইটো কম হ'ব গতিকে এইবাৰ কি হৈছে ফৰ্টিকে কি কৰিছিলে পাঁচশ টকাই লগত আছে গতিকে এক্সপেণ্ডিচাৰটো কনষ্টেণ্ট গতিকে আগতে যদি সি এঘাৰটা বস্তু কিনিছিলে এতিয়া কিমান কিনিব সি দহটা বস্তু কিনিব অ'কে ত' কেইটা কমকৈ আনচি অনুপাতত এটা কমকৈ আনচি কিমান কমচি সি আৰু এটা অনুকমচি কুৱেশ্যনত কি কৈছে দুটা বস্তু কমছে মানে কি এক অনুপাতত দুই হৈছে কমছে কিমান দুই গতিকে আগতে সি কিমান কিনিছিলে বস্তুটো আগতে কিমান কিনিছিলে এঘাৰ দুগুণ বাইছটা এতিয়া কিমান কিনিছে বিছটা হয়নে নহয় কি হৈছে সি আগতকৈ এতিয়া দুটা বস্তু কমকৈ কিনিছে এতিয়া কি কিনছে সি বিছটা বস্তু কিনিছে আগতে সি বাইছটা কিনিছিলে এতিয়া দাম যি বাঢ়ি গৈছে গতিকে সি দুটা বস্তু কমকৈ কিনিছে কথাটো সেইটোৱে চিম্পুল গতিকে এই বাইছটা বস্তু চৰি বাৰু এই বিছটা বস্তু কিনাত ফটিকৰ কেইটাকৈ খৰচ হৈছে পাঁচশ টকা গতিকে হৰণ কৰি দিয়ক পাঁচশ টকাত কেইটা কিনিছে সি বিছটা বস্তু কিনিছে গতিকে এটাৰ দাম কিমান হ'ব শূন্য শূন্য কাটক দুইৰে পঞ্চাছক কিমান বাৰ পঁচিছ বাৰ মানে এন্সাৰ আমি পাই গ'লোঁ এটা বস্তুৰ দাম কিমান পঁচিছ টকা মানে ডি নম্বৰ যিটো অপশ্যন এইটো শুদ্ধ উত্তৰ হ'ব ঠিক আছে নেক্সট কুৱেশ্যনটো চাওক নেক্সট কুৱেশ্যনটো কিন্তু গুৰুত্বপূৰ্ণ কুৱেশ্যন চাওক আপোনালোকে যে আলুৰ দাম যেতিয়া ত্ৰিছ শতাংশ বৃদ্ধি হ'ল তেতিয়া এজনী গৃহিণীয়ে তেওঁলোকৰ ব্যয় মাত্ৰ দহ পাৰ্চেণ্ট বৃদ্ধি কৰি দিলে যেতিয়া দাম বঢ়া নাছিল তেতিয়া আলুৰ তেতিয়া আলু ছাব্বিছ কিলো কিনিছিল এতিয়া কিমান কিনিব বা কুৱেশ্যন কিছু দিছে মানে কুৱেশ্যন কিছু দিছে আৰু এনেকুৱা কুৱেশ্যন দেখি মাথো ভয় নকৰিব কিয়নো আছোঁতো বৰ্তমানলৈকে মই আছোঁ তো ভয় কৰিব লগা নাই বাৰু কি দিছে আলুৰ দাম যেতিয়া ত্ৰিছ পাৰ্চেণ্ট বাঢ়িছে আলুৰ দাম বাঢ়ি গৈছে যদি আগতে দহ টকা আছিলে ত্ৰিছ পাৰ্চেণ্ট মানে কি দহ ভাগত তিনি মই বুজাই দি আছোঁ ধুনীয়াকৈ দহ ভাগত তিনি ভগ্নাংশত নিলে হয়নে নহয় মানে যেতিয়া আলুৰ দাম আগতে যদি দহ টকা আছিল এতিয়া বাঢ়ি কিনে কিমান হ'ল তেৰ টকা হ'ল এতিয়া আলুৰ দাম বাঢ়ি গৈছে নাখালেওতো নহ'ব খাবাও লাগব হয়নে নহয় আলুৰ দাম বাঢ়ছে বাচছে খাবতো লাগব আমি নাখালে নহ'ব গতিকে আগতে আমাৰ ধৰি লওক পইচা আছিল অলপ কিবা এশ টকামান আছিল তো আগত দহ কেজি আনিছিলোঁ এতিয়া কি এশ টকা দহ কিলো হ'লেও নাতে তেৰ টকা হৈছে দাম দহ কিলো হ'লে আমাক খাব নাতে গতিকে অলপতো পইচা বাঢ়াব লাগিল মানে কি কৈছে এইবাৰ এক্সপেণ্ডিচাৰটো বাৰ হ'ব লাগিল গতিকে কি কৈছে এজনী গৃহিণীয়ে ঘৈণ্যাকে মানে কি কয় এইটো ঘৈণ্যাক নহয় বাৰু গৃহিণীয়ে কি আছিলে এই ৰান্ধনীটো কিবা কিবি কৈছোঁ নেকি নে গৃহিণী মানে কি আছিলে অসমীয়া শব্দবিলাকে সময়ত সময়ত পাহৰি যাওঁ এইটো গৃহিণী মানে ৱাইফটোৱে দিয়ক এতিয়া চাওক এজনী গৃহিণীয়ে কি কৰিছে তেওঁলোকৰ যিটো এক্সপেণ্ডিচাৰ এই যিটো মুঠ মানে ব্যয় কৰিব পৰা ক্ষমতা এই এশ টকাটো এইটো দহ পাৰ্চেণ্ট বৃদ্ধি কৰিছে মানে এক্সপেণ্ডিচাৰ সদায় লাইন অফ কনক্লুজনৰ তলত থাকে দহ পাৰ্চেণ্ট বৃদ্ধি কৰিছে মানে কি দহ ভাগৰ এক মানে কি কৰিছে দহ জেগাত এঘাৰ টকা আগতে যদি দহ টকা খৰচ কৰিছিলে এতিয়া কিমান কৰিব এঘাৰ টকা খৰচ কৰিব এনেকুৱা মানে তো দহ পাৰ্চেণ্ট বৃদ্ধি কৰিছে মানে জমা জোৰীৰ পৰা উলিয়াই আনিছে দহ পাৰ্চেণ্ট এতিয়া চাওক ইয়াতে কি হ'ব কনজামচনটো এইটোতো প্ৰাইজ জোৰ এতিয়া কনজামচনৰ কোনটো হ'ব এক্স আৰু ৱাই ধৰিব পাৰে কাৰণ এইটোতো লাষ্টতো এক্সপেণ্ডিচাৰ আছিলে হয়নে নহয় এতিয়া চাওক মই যোৱাকালি কি কৈছিলোঁ আপোনালোকক যে যদিহে এনেকৈ মানে আপোনালোকক লাইন অফ কনক্লুজনৰ তলতো থাকে ওপৰতো থাকে তেতিয়াহ'লে কি আছিলে এনেকৈ এনেকৈ আমি কাটা কাটি কৰিব পাৰোঁ থিয়কেই আৰু ওপৰৰখিনিয়ে যদি একলাই দিয়া থাকে তলৰ যদি নিদিয়ে তেতিয়াহ'লে আমি কি কৰিব পাৰোঁ সিহঁতক আগাল বাগালৈ মানে মানে ইবাগৰ ইবাগৰ কাটিব পৰা আছিলোঁ কনচেপ্টটো সেইটোৱে আছিলে এতিয়া চাওক আমি এক্স আৰু ৱাইৰ মানক এনেকৈ উলিয়াম এক্স আৰু ৱাই কেনেকৈ উলিওৱা আছিলে যে এক্সৰ মান উলিয়াব লাগিলে এক্সৰ তলত কি আছিলে এতিয়া দহ আছিলে এতিয়া কাটা কাটি যে এক থাকিল এই একটোৰ লগত এই পিনৰ তেৰটো পূৰণ কৰিব লাগিব মানে এক্সটো হ'ল কিমান তেৰ ৱাইটো কি হ'ল ৱাইটো কি কি হ'ব এতিয়া ৱাইটো এঘাৰ কাৰণ এঘাৰ আছে ৱাইটো মানে তলত কি আছে এঘাৰ আছে এইপিনেতো দহটো একেই থাকিল গতিকে ৱাই এঘাৰ হ'ল কি বুজি পালে এতিয়া যে যিটো কনজামচন কনজামচনটো আগতে যদি তেৰ কিনিছিলে তেৰ পৰিমাণ কিনিছিলে বা তেৰ কেজি বস্তু যদি কিনিছিলে এতিয়া কিমান কিনিছে এঘাৰ কেজি কিনিছে কিন্তু আমাক কি কৈছে কুৱেশ্যনটোত যেতিয়া বস্তুটোৰ দাম বাঢ়া নাছিল যেতিয়া বস্তুৰ দাম বাঢ়া নাছিল এনেকৈ চাওক লাগে কুৱেশ্যনটো যেতিয়া দাম বঢ়া নাছিল তেতিয়া আলু ছাব্বিছ কেজি কিনিছিল যেতিয়া দাম বাঢ়া নাছিল মানে কি ইনিচিয়েল কোনটো হ'ব এইটো এতিয়া য'ত আমি তেৰ পাইছোঁ অনুপাতত তেৰ তেৰটোৰ জেগাত কি কৈছে ছাব্বিছ কেজি বস্তু মানে আলু কিনিছে এতিয়া এঘ্ৰ হৈছে গতিকে তেৰটো যদি ছাব্বিছ হয় এক অনুপাতত কিমান দুই কেজি গতিকে এঘাৰ হৈছে এতিয়া এঘাৰ দুইগুণ কিমান এঘাৰ দুইগুণ কিমান হ'ব বাইছ কেজি মানে এতিয়া আলু কিমান কিনিছে বাইছ কেজি আলু কিনিছে ক'ত হ'ব এই নম্বৰ অপশ্যনটো শুদ্ধ উত্তৰ মানে অকণমানো টান নহয় দেখাত কুৱেশ্যনটো টান কিন্তু উত্তৰটো সহজে উলিয়াব পাৰিব জাষ্ট এইখিনি কনচেপ্ট মনত ৰাখক আপোনালোকে আশা কৰোঁ আপোনালোকে ধুনীয়াকৈ বুজি পাইছে আৰু মই বহুকেইটা প্ৰশ্ন আপোনালোকলৈ আগবঢ়ালোঁ আৰু গোটেইকেইটা প্ৰশ্ন বহুত বহুত বহুতেই বেছি গুৰুত্বপূৰ্ণ হয় পুনৰ আজি আপোনালোকলৈ দুটা হোমৱৰ্ক আগবঢ়াম আৰু এই হোমৱৰ্ক দুটা আপোনালোকে ভালকৈ সকলোৱে কৰিব আৰু এই হোমৱৰ্ক দুটা কৰিলে মই নিশ্চয়কৈ বুজিম যে আপোনালোকে অকণমান কিছু ডেভেলপ কৰিব পাৰিছে নিজৰ পাৰ্চনেলিটি গতিকে কেনেকুৱা পালে আপোনালোকে ভিডিঅ'টো চাই সকলোৱে জনাব যদি অকণমান হ'লেও ভাল লাগিছে ভিডিঅ'টো তেতিয়াহ'লে সকলোৱে লাইক কৰিব আপোনালোকৰ যিমানখিনি বন্ধু বান্ধৱী আছে সকলোলৈ ভিডিঅ'টোত শ্বেয়াৰ কৰি দিব আৰু মোৰ আজি অকণমান গাও বেয়া তথাপি আপোনালোকলৈ ভিডিঅ' আগবঢ়াইছোঁ কিয়নো যিহেতু মই কৈছিলোঁ প্ৰতিদিনেই আগবঢ়াম হয়নে গতিকে বহুত বেছি গা বেয়া হ'লেতো নোৱাৰিম কিন্তু আজি অকণমান গা বেয়া যোৱাকালি ৰাতিও মানে মূৰ বিষাইছিলে তথাপি আপোনালোকে সুস্থ থাকক বেছি ওলাই চলাই নাযাব আৰু ভালকৈ থাকক সেইটোৱে হোমৱৰ্ক দুটা কৰিব আজিলৈ এৰিছোঁ বাৰু অহাকালিতো পুনৰ লগ পামেই আমি ছয়টা বজাত হয়নে গতিকে সকলোকে কি বাই বাই অহাকালি পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ কি জয়াই অসম